এয়া আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানত অনুৰাধা শৰ্মাপূজাৰী ৰচিত হৃদয় এক বিজ্ঞাপন উপন্যাসখনিৰ ধাৰাবাহিক পাঠ প্ৰচাৰ কৰি থকা হৈছে পাঠ কৰিছে ঋতুপৰ্ণ দাসে অনুষ্ঠানটিৰ প্ৰযোজনা সীমান্ত বাৰ্মাৰ হৃদয় এক বিজ্ঞাপন যোৱা খণ্ডত আপোনালোকে শুনিলে ভাস্বতী যিমানেই এডভাৰ্টাইজিং জগতখনত সোমাই পৰিছে নতুন নতুন নাৰী চৰিত্ৰক আৱিষ্কাৰ কৰিছে মহুৱা ৰয়ৰ পাছত এইবাৰ ভাস্বতীৰ সন্মুখলৈ আহিছে গীতা বসু নামৰ আন এটি চৰিত্ৰ গীতাই তাইক কনভিনচ কৰিবলৈ ব্যৰ্থ হৈ গলে প্লিজ এটা ৰঙীন বিজ্ঞাপন মোক দিয়ক কিন্তু মই দিওঁ বুলিলেই দিব নোৱাৰোঁ মই মৰি যাম মেডাম আজি মাহৰ ওঠৰ তাৰিখ মোৰ টাৰ্গেট পূৰা নহ'লে দৰমহা কম পাম আনহাতে কেৰিয়াৰক লৈ প্ৰয়াগৰ উচ্চাকাংক্ষাৰ বাবেই প্ৰয়াগ আৰু ভাস্বতীৰ মাজৰ সম্পৰ্কৰ যি মানসিক দূৰত্ব সেয়া যেন বৃদ্ধি পাইছে তাই মন কৰে প্ৰয়াগে ছুটিৰ দিনতো কেলকুলেটৰ লৈ কিবা হিচাপ পত্র কৰি থাকে মাজে মাজে টেলিফোন কৰে বন্ধু বান্ধৱ সহকৰ্মীলৈ তাতো অফিচৰ কথা চেয়াৰ বছ ইনক্ৰিমেণ্ট বেনিফিট ইত্যাদি কব নোৱাৰাকৈ এই প্ৰয়াগৰ দূৰত্বক ভাস্সুটীয়ে মনিব নোৱাৰা হৈ আহিছে আজি উপন্যাসখনিৰ সপ্তম খণ্ড ৰাস্তাৰ সিপাৰেই নিতাইদাৰ দোকান দোকানৰ সন্মুখতে তিনিখন বেঞ্চ চি আৰ এভিনিউৰ পৰা সমগ্ৰ ডেলহাউচিপাৰাত হাজাৰ বীজাৰ ফাষ্টফুডৰ দোকান ভাৰতবৰ্ষৰ নোপোৱা খাদ্য নাই তদুপৰি আছে চাইনিজ ইটালিয়ান আৰু কণ্টিনেণ্টেল খোৱাৰ দোকান কেৱল অফিচৰ মানুহেই দুয়োবেলা এই ফাষ্টফুড কৰ্ণাৰবোৰত খায় নিতাইদাই দুখন কেৰাহীৰ পৰা গৰম জিলাপী আৰু চিঙাৰা এখন কাঁহীত থৈ গৈছে সৰু ল'ৰাটোৱে ক'পাত এখন তামোল থুৰিও দি থুৰিয়াই গৰম জিলাপী আৰু চিঙাৰা এটা দি গৈছে সিহঁতকৈ বেঞ্চত বহিলত হাতে হাতে খোৱা বস্তু পৰিল মাটিৰ ভাৰত চাহ প্ৰচেনে বিনয়ক কলে বিনয়ে গান এটা গা বিনয়ক সকলোৱে বৰ মৰম কৰি লৈ ফুৰে সি লাজ কৰিলে ৰবিনে ঢকা এটা মাৰি কলে এইকেইটা মানুহলৈ লাজ কৰেনে তই ভাল গান গা বুলি কোনে নাজানে বিনয়ে গালে যদি তোৰ দাগ শুনে কিয় না আছে তব একলা চলোৰে প্ৰচেন চিন্ময় মায়াই কণ্ঠ মিলালে একলা চলো একলা চলো একলা চলো একলা চলোৰে অপূৰ্ব কণ্ঠৰ গৰাকী বিনয় ৰবীন্দ্ৰনাথৰ পাছতে হেমাংগ বিশ্বাসৰ গণসংগীত বিনয়ৰ কণ্ঠৰ সৈতে আৱেগ ঢালি সমস্যৰে যেতিয়া গণসংগীত গাইছিল ভাসীৰ ভাৱ হৈছিল প্ৰচেন চিন্ময় মায়াহঁত যেন সোণাপুৰৰ কোনোবা বিদ্ৰোহী কৃষক মিছিল আগবাঢ়িছে মহানগৰৰ সু উচ্চ অট্টালিকাবোৰৰ মাজেৰে জ্বলাই দিয়া হৈছে ডিস্কো ক্লাব তাৰকাযুক্ত মধুচক্ৰবোৰ বহুজাতিক সংস্থাবোৰ এডগন ক্ৰিয়েটিভৰ ষ্টুডিঅ'টো বিদেশী গাড়ীবোৰ হিলডল ভাঙি ওলাই আহিছে ফ্ৰী স্কুল ষ্ট্ৰীটৰ দেহোপজীৱিনীবোৰ সিহঁতে নাচিছে গান গাইছে মুক্তিৰ আনন্দত ভাস্বতীৰ বাবে এই মুহূৰ্তকেইটা সদা স্মৰণীয় এটা পাহৰিব নোৱাৰা লাঞ্চ আৱাৰ ভাত খোৱা টেবুলত ৰাতি প্ৰয়াগক দিনটোৰ প্ৰতিটো কথা বৰ্ণনা দিয়াটো ভাসুটীৰ অভ্যাসত পৰিণত হৈছে ৰবিন ষ্টেলাৰ প্ৰেম বিনয়হঁতৰ গণসংগীতৰ বৰ্ণনা দি থাকোঁতে ফোনটো বাজি উঠিল প্ৰয়াগে ৰিচিভাৰটো তুলি ক'লে স্বাদেশ তোমাৰ ফোন মোৰ ফোন ৰাতি ভাসুতি আচৰিত হ'ল প্ৰয়াগলৈ ফোন কৰা মানুহ আছে কিন্তু ৰাতি এঘাৰ বজাত ফোন কৰা মানুহ এই মহানগৰত নাই বুলিয়েই ভাবিছিল হেল্ল' দি কৈছোঁ আপুনি এটা কালাৰ এডভাৰ্টাইজমেণ্ট নিদিলে মই মৰি গ'লো ভাচুটিৰ টিঙিচকৈ খঙে আহি মূৰৰ চুলি ৰাগ পালেহি পাকল হৈছে নেকি কি ধেমালি পাইছা ৰাতি মোক বিৰক্ত কৰিবলৈ ক'ত পালা মই মই একো কৰিব নোৱাৰোঁ প্লিজ দিদী কাইণ্ডলি ফোনটো নথ'ব টাৰ্গেটৰ ছেভেণ্টি পাৰ্চেণ্ট পূৰা কৰিব নোৱাৰিলে মোৰ দৰমহা কাটি দিব হেনো মই ঘৰ কেনেকৈ চলাম দি মই নথকা হ'লে এই কথাখিনি তুমি কাৰোবাক ক'লাহেঁতেন নে চাৰ্জ পালে মোৰ ওপৰত উঠা নহয় দি আপুনি নাজানে আমাৰ এড মেনেজাৰে বিজ্ঞাপনৰ টাৰ্গেট পূৰা কৰিব নোৱাৰিলে যিকোনো উপায় বিজ্ঞাপন আনিবলৈ কয় চিধা অৰ্থত গ' এণ্ড শ্লীপ উইথ দ্য ক্লাইণ্ট এণ্ড আৰ্ণ এডভাৰটাইজমেণ্ট মই সেই কাম এতিয়ালৈকে কৰি পোৱা নাই বহুতৰ পৰা অশ্লীল ইংগিত পাইছোঁ অসভ্য ব্যৱহাৰ পাইছোঁ সকলো সহ্য কৰিছোঁ বাট আই কান ছিভ উইথ চামবাদী ফৰ আৰ্নিং এণ্ড এডভাৰটাইজমেণ্ট আই বিলিভ এ মেন শ্বুড নেভাৰ আৰ্ণ হিজ লিভিং ইফ হি আৰ্ণছ হিজ লাইফ হি উইল বি লাভলি মই মই জীৱন অৰ্জন কৰিব পৰা নাই জীৱিকা অৰ্জন কৰিবলৈ বাধ্য হৈছোঁ গীতা বসুৱে কান্দি পেলালে ভাস্বতী কিছুপুৰলৈ থৰ লাগি ৰ'ল তাই পাহৰিয়েই গৈছিল গীতা ইংৰাজী সাহিত্যৰ ছাত্ৰী আছিল দুৰ্বল মুহূৰ্তত সেই মুখেৰে ওলাই আহিছে লৰেন্সৰ কবিতাৰ পংক্তি গীতা বসু জাৰ্ণেলিষ্ট হোৱাৰ সপোন লৈ আহিছিল গীতা বসুৰ দৰমহাৰে ঘৰৰ চৌকাত জুই জ্বলে ভাইকেইটাই পঢ়ে সিফালৰ পৰা গীতাৰ সেমেকা কণ্ঠস্বৰ গীতা তুমি অফিচলৈ আহিবা পাৰো নে নোৱাৰো নেজানো কিন্তু মই আপ্ৰাণ যত্ন কৰিম গীতাৰ ধন্যবাদটো নুশুনাকৈয়ে ভাসুটীয়ে ফোনটোত সৈ দিলে বিচনাত আধা হোৱাৰ পৰা প্ৰয়াগে সুধিলে কাৰ ফোন চোৱাটি ভাসুটীয়েো নকৈ প্ৰয়াগৰ কাষতে শুই পৰিল কিছুপৰৰ পাছত তাই লাহে লাহে কলে মই এই চাকৰি কিয় কৰিছো প্ৰয়াগ তুমি মানুহ দেখিছা জীৱন দেখিছা সমস্যাবোৰৰ সৈতে চিনাকি হৈছা এয়াই অভিজ্ঞতা ছোৱাতী সকলো সময়তে কিয় প্ৰশ্নটো তুলিব নাপায় কিন্তু হৃদয়খন শিলেৰে ঢাক মাৰি মই চাকৰি কৰিব নোৱাৰো যে প্ৰয়াগে ভাস্বতীক কাষ চপাই আনিলে বহু সময়ত কিছু প্ৰশ্নৰ উত্তৰ নিদিয়াকৈ থকাটোৱেই শ্ৰেয় বুলি প্ৰয়াগে ভাবে হোঁ হোঁ শব্দ কৰি নিশব্দ কোঠালিত চিলিং ফেনখন ঘূৰি থাকিল ভাস্বতী প্ৰয়াগৰ আৰু অলপ কাষ চাপি আহিল বহাগলৈ বেছিদিন নাই সময়বোৰ কেনেকৈ যে যায় ভাস্বতীয়ে ভাবিলে সিদিনা ছল্টলেকৰ পৰা কিবা কাম এটাত উভতি আহোঁতে তাই মন কৰিছিল গছবোৰৰ কুঁহিপাত বহাগৰ প্ৰথম বৰষুণত মহানগৰখন মাহ হালধিৰে নোওৱা ন কইনাজনীৰ দৰে হৈছে বহাগ আহিলেই ভাস্বতীৰ ছাত্ৰীজীৱনলৈ মনত পৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ লাইব্ৰেৰীলৈ যোৱা পথটোত ছাগৈ নাহৰ গছবোৰত শাৰী শাৰীকৈ ৰঙা কুঁহিপাত মেলিছে অসমলৈ বহাগ অহাৰ প্ৰথম খবৰটো এই ইউনিভাৰ্ছিটিৰ নাহৰ কেইজোপাই আনে নেকি ক'ত যে হেৰাই গ'ল তাইৰ সেই বন্ধুবোৰ আজৰি পালেই তাই কলিকতা মুম্বাই দিল্লী য'তেই নাথাকক স্মৃতিৰ এলবামৰ পৃষ্ঠাল উটিয়াই সকলোৰে মুখবোৰ চাবলৈ যত্ন কৰে বতৰটো গমা আকৌ বৰষুণ আহিব চাগৈ অফিচত তাইৰ আজি বিশেষ কাম নাই বিনয় একাপ চাহ দি গৈছেহি এনেকুৱা মুহূৰ্তবোৰত তাইৰ কেতিয়াবা বৰ উদাস উদাস লাগে খিৰিকীৰ আইনাখনত টপা টোপে পানী পৰিছে এই মাল্টি ষ্টৰেজ বিল্ডিংবোৰত ৰ'দ সোমোৱাৰ ব্যৱস্থা যেনেকৈ নাই বৰষুণৰ শব্দ শুনাৰো কোনো উপায় নাই বাহিৰত কি ঘটিছে একো গম পোৱা নাযায় কিমান দিন যে শুনা নাই টিনৰ চালত ঝৰঝৰাই বৰষুণ পৰাৰ শব্দ মাতটো শুনি ভাছুটিয়ে দুৱাৰখনৰ ফালে চালে এগৰাকী দীৰ্ঘাংগী সুন্দৰী থিয় হৈ আছে গোলপীয়া লক্ষ্ণৌ চিকনৰ চেলোৱাৰ কৰ্টাযোৰ পানীত তিতিছে চুলিটো টোপাটোপে বৰষুণৰ পানী তাই ছোৱালীজনীক চিনি নাপালে আহক চকীখন দেখুৱাই ভাসতীয়ে কলে মোৰ নাম মহুৱা মহুৱাৰ ভাসতীৰ চকুশাল উজলি উঠিল তাই যেন মহুৱাৰ অহাৰ দিনটোলৈকে বাট চাই আছিল তেনেকৈয়ে কলে আজিহে আহিলা আহিবলৈ আচলতে প্ৰয়োজনীয় হোৱা নাছিল আজি ইফালে আহিছিলো কাম এটাত মনত পৰিল হঠাতে মোৰ বস্তু কেইটামান এৰি থৈ গৈছিলোঁ নহয় ইয়াতে আছে নেকি বাৰু এতিয়াও পেলাই দিলেও একো নাই বৰ ইম্পৰ্টেণ্ট নহয় ভাসুটীয়ে মহুৱাৰ ইমান ধুনীয়া বুলি ভবাই নাছিল জীৱনানন্দই বনলতা চেন লিখোঁতে মহুৱাক দেখিছিল নেকি বাৰু কেনেবাকৈ ভাসুটীয়ে লাহেকৈ একেবাৰে তলৰ দয়াৰটো খুলি ক'লে নাই পেলোৱা যেনেকৈ থৈছিলা তেনেকৈ আছে লৈ যোৱা মহুৱা উৰি অহা দি দয়াৰটোৰ ওপৰতে পৰিলি আছে সঁচানে এইবুলি তাই এহাতেৰে জিনৰ বটলটো চিগাৰেটৰ পেকেটটো আৰু আনখন হাতেৰে নোটবুকখন উলিয়াই আনিলে মেগাজিনকেইখনৰ ফালে নাচালেই আচলতে মোৰ এই ডায়েৰীখন এতিয়া বৰ দৰকাৰ হৈছিল ইয়াৰ যিকোনো এটা নম্বৰত ফোন কৰিলেই মোৰ এটা চাকৰি এতিয়াই হৈ যাব পইচা শেষ হৈ আহিছে দুদিন মদ খোৱা নাই জানা তোমাক কি বুলি যে ধন্যবাদ জনাম প্ৰছেনে এনেকুৱা নাছিল মহুৱাই লৰালৰিকৈ এটা চিগাৰেট জ্বলাই বৰ তৃপ্তিৰে সোপা এটা মাৰিলে তাৰপাছত হঠাৎ মনত পৰা দি চিগাৰেটৰ পেকেটটো তাইলৈ আগবঢ়াই দি ক'লে খাবা নেকি লোৱা তাই ক'লে ধন্যবাদ মহুৱাই আকৌ চকীখনত বহি বাহিৰলৈ চালে ভাসতীয়ে সুধিলে এতিয়া ক'তো কাম কৰা নাই নেকি নাই ক'তো কাম কৰিবলৈ মন নাছিল পিছে মোৰ ছোৱালীজনীৰ বাবে কৰিব লাগিব নহ'লে মোৰ য'তে ত'তে হৈ যায় মহুৱাই কথাবোৰ কয় তোমাৰ ছোৱালী মোৰ ছোৱালী প্ৰচনে কোৱা নাই মোৰ এজনী সাত বছৰীয়া ছোৱালী আছে দেখিলেতো নালাগে মহুৱাই খিলখিলাই হাঁহিলে পাহাৰী ঝৰ্ণাৰ দৰে চঞ্চল হাঁহি মোৰ বয়স কিমান জানা বয়ত্ৰিছ ভাসুটিয়ে নিষ্পলকভাৱে চাই থাকিল মহুৱালৈৰী মানে মোৰ ছোৱালী কিনৰী দেউতাক নাই কাৰ এক্সিডেণ্টত মৃত্যু হ'ল সাত বছৰমানৰ আগতেই আচ্ছা যাওঁ এতিয়া লগ পাম পাছত দেই মহুৱা গপ গপাই উঠি দুৱাৰখনৰ ওচৰ পালেগৈ কিয় সাঁচি থলো নুসোধা মহুৱাই লাহেকৈ সুধিলে সত্য বিচাৰিছা যি কেতিয়াও বঞ্চনা নকৰে তুমি জীৱন বিচাৰিছা হৃদয় বিচাৰিছা ইয়াৰ পাছতো তোমাৰ বস্তুবোৰ মই কেনেকৈ পেলাই দিওঁ মহুৱা আকৌ লাহে লাহে ভাস্টীৰ একেবাৰে কাষত বহিলহি সৰু সৰুকৈ তাই কলে কপিৰাইট কৰোঁতে মাজে মাজে মোৰ অনুভৱ উপলব্ধিবোৰো ওলাই আহে বঞ্চনা নকৰা সত্য মোৰ জীৱনৰ আটাইতকৈ প্ৰিয় পুৰুষজনে বিচাৰিছিল মোৰ টেবুলৰ ওপৰৰ এখন কাগজত বাক্যশাৰী ডাঙৰকৈ লিখিছিলো বেনাৰ্জীয়ে দেখি ভাল পাই ডিটাৰজেণ্ট পাউদাৰৰ বিজ্ঞাপনো দিব খুজিলে কাজিয়া হল বহুত গণ্ডগোল হল অৱশেষত মই চাকৰিকে এৰি দিলো সকলো কৰিব পাৰি হৃদয়ক বিজ্ঞাপন কৰিব নোৱাৰি পাৰি জানো মহুৱা গুচি গৈছিল ভাস্বতী বহুপৰলৈ নিমাতে বহি আছিল হৃদয়ক মূল্য দি আজিও মানুহে লোভনীয় চাকৰি এৰিব পাৰে ভাসতীয়ে মনে মনে ঠিক কৰিলে মহুৱাৰ সৈতে তাই বন্ধুত্ব কৰিবই লাগিব প্ৰচেনক বিচাৰি তাই ওলাই গ'ল মহুৱাৰ ঠিকনা তাৰ ওচৰতে পোৱাটো খাটাং ষ্টেলাই কলে ৰবিনৰ বাদে আজি অফিচত কোনো নাই সকলো আউটডোৰৰ কামত গৈ উভতি অহাই নাই মহোৱাৰ আছেনে ষ্টেলা টকা বিচাৰিছে নেকি ৰক্ষা পৰিলা তেতিয়াহ'লে পইচাবোৰ মদ চিগাৰেট খাই উৰুৱাই অলপ দিনৰ পৰা মহ আক তাক পইচা বিচাৰে ধাৰলৈ মই তাই অহা দেখিয়েই লুকালো বেচেৰি তাই ছোৱালীজনীলৈ বেয়া লাগে কোনে তাইক চোৱা চিতা কৰে কোনোবা দূৰ সম্পৰ্কৰ মাহীয়েক এজনীৰ ঘৰতে থৈ ওলাই আহে তাই কিন্তু কিমান দিন আনে চাব তাই চাকৰি কৰালৈকে বহুত টকা আছিল কিন্দৰীক অভাৱত পৰিবলৈ দিয়া নাছিল কি পাগল ছোৱালী তাই ইচ্ছা কৰিলে চাকৰি পাব তাকেই যত্ন নকৰে এই আলোৱা মহুৱাৰ ঠিকনা ফোন নম্বৰ ভাসুতিয়ে ঠিকনাটো আনি বেগত সযতনে ভৰালে মহুৱাই লিখিছিল সহজ কাম তাইৰ ভাল নালাগে মৃত্যু সহজ বাবেই জীৱনক লৈ এটাই হেতা লিখি ল'ব লাগেনে ভাস্বতীয়ে ভাবিলে আজি বৰ ধুনীয়াকৈ সাজি কাচি আহিছে এটা ক'লা শ্লেক্স তাৰ ওপৰত এটা বগা নীলা ঢিলা চাৰ্ট কাণ আৰু ডিঙিত তিনিটা সৰু বগা পাথৰে চিকমিক কৰিছে প্ৰায় এমাহ ধৰি গণ্ডগোল লগাই থকা শ্বেলি অৱ লণ্ডন নামৰ নাম কৰা পাৰ্ফিউম কোম্পেনীটোলৈ মায়াক লগত লৈ যাবলৈ বেনাৰ্জীয়ে আগদিনাই ভাস্বতীক কৈছিল বা বৰ ধুনীয়াজনী হৈ আহিছা দেখোন মায়াক দেখি ভাসুটীয়ে জোকালে তোমাৰ সৈতে যাম আগতে দুবাৰ গৈ মোৰ কাম হোৱা নাই এইবাৰ কিজানি হয়েই সেইবাবে চকুত লগাকৈ মায়াই খুক খুকাই হাঁহিলে টেক্সিত বহি মায়াই ড্ৰাইভাৰক কলে ছাউদাৰ্ণ এভিনিউ ইমানপৰা শ্ৰোতাসকলে উপন্যাস পাঠ অনুষ্ঠানত অনুৰাধা শৰ্মা পূজাৰী ৰচিত হৃদয় এক বিজ্ঞাপন উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ সপ্তম খণ্ডটি শুনিলে পাঠ আগবঢ়ালে ঋতুপৰ্ণ দাসে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে ভাস্যতী অপৰ্ণা দত্ত চৌধুৰী প্ৰয়াগ কপিল বৰা মায়া স্নিগ্ধা গগৈ প্ৰচেন সুদীপ্ত শৰ্মা ভৰালী গীতা বসু মীনাক্ষী দেৱী ৰবীন লিণ্ডো হেমন্ত চাবুকধৰা ষ্টেলা লামা ইকুমণি দাস আৰু মহুৱাৰ চৰিত্ৰত বৰ্ণালী পূজাৰী সংগীত উৎপল বৰাৰ উপন্যাসখনিৰ প্ৰযোজনা সীমান্ত বাৰ্মাৰ হৃদয় এক বিজ্ঞাপন উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ পৰৱৰ্তী খণ্ড প্ৰচাৰ কৰা হ'ব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে